বঙাইগাঁওত ফণীভূষণৰ কুটিল ৰাজনীতি। ফণীভূষণৰ ৰাজনীতিত উফৰিল এজিপি পুৰণা কমিটি। পত্নী দীপ্তিময় চৌধুৰীক টিকট দিয়াবলৈ চৌধুৰী তৎপৰ, যাৰ বাবে ফণীভূষণ চৌধুৰীৰ বিৰুদ্ধে বিষোদগাৰ কৰি এজিপিৰ বঙাইগাঁও জিলা কমিটিৰ সভাপতি, সাধাৰণ সম্পাদকসহ 34 জন নেতাই শনিবাৰে কৰে দল ত্যাগ। নিজ পত্নী দীপ্তিময় চৌধুৰীক দলীয় টিকট দিয়াবলৈ কুটিল ৰাজনীতি কৰা বৰপেটাৰ সাংসদ ফণীভূষণ চৌধুৰীৰ বাবে বঙাইগাঁও এজিপিত আহিল ভাঙোন। যিটো প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাত, মানে প্ৰাৰ্থিত্ব কোন হ'ব এই কথাটোৱেই লাগিছিল। এতিয়া আমাৰ সাংসদ ফণীভূষণ চৌধুৰী ডাঙৰীয়াই তেওঁৰ পত্নী দীপ্তিময় চৌধুৰীক মানে প্ৰক্ষেপ কৰিছিল। একেদৰে আমি পাৰ্টিৰ একেদৰে আমাৰ জিলা কমিটিৰ সম্পাদক শৈলেন চৰকাৰক কৰিছিলোঁ। দীপ্তিময়ী চৌধুৰী যে আগে পিছে দলৰ লগত বিৰাট ৱৰ্কাৰ আছিল সেনেকুৱা নহয়। গতিকে তেওঁৰ নামটো কেনেকৈ আহিব প্ৰাৰ্থী হিচাপে, গতিকে তেনেক্ষেত্ৰত আমি বিৰোধিতা কৰিছিলোঁ। কিন্তু নাচুৰবান্দা সাংসদ চৌধুৰীয়ে দাবী কৰে ৰাইজে বিচাৰিছে দীপ্তিময়ী চৌধুৰীক। যিমানেই ধুমুহা নাহক কিয়, কালি যদি ফণীভূষণ চৌধুৰীও যদি পদত্যাগ কৰি ওলাই যায়, তথাপিতো ইয়াত এন ডি এ হেৰিটো পাৰ্টিগৰাকী জিকিব। এন ডি এৰ পাৰ্টিগৰাকী যিয়েই নহওক, ফণীভূষণ চৌধুৰীৰ পৰিবাৰেই হওক, কোনোবা চৈলেন চৰকাৰেই হওক, বিকাশ ঘোষেই হওক, ইয়াত জিকিব। মই এই কথাটো আপোনালোকক ক'লোঁ, কাৰণ ইয়াত যুদ্ধখন এন ডি এ আৰু ইণ্ডিয়াৰ মাজত হ'ব। পিছে ৰাইজ কোন, এই প্ৰশ্ন একাংশ দলীয় নেতা কৰ্মীৰ। অৱশ্যে চতুৰ ৰাজনীতিবিদ হিচাপে নামনি অসমত খ্যাত ফণীভূষণ চৌধুৰীয়ে লগতে কবলৈ নাপাহৰিলে দীপ্তিময়ীক টিকট দিলে দাগ লাগিব মোৰ কেৰিয়াৰত। কিয় তাৰমানে দীপ্তিময় চৌধুৰীৰ নামটো উলিয়াই আনিছে? দীপ্তিময় চৌধুৰী লাগে, পাৰ্টিটো লাগে বুলি যিটো পৰিৱেশ সৃষ্টি কৰিছে, এই পৰিৱেশ সৃষ্টি কৰা লোকসকলে হওক, মহিলাই হওক, যুৱক হওক, যিটো অসমৰ কৰ্মীয়ে এই নামটো উলিয়াই আনিছে, তেওঁলোকে কিন্তু এই যে দীপ্তিময় চৌধুৰী বিৰাট জানে, বিৰাট শিক্ষিত, বিৰাট যোগ্য, এইটো তেওঁলোকৰ তাৰমানে এই যিটো তেওঁলোকৰ তাৰমানে এয়াই বঙাইগাঁৱৰ আগবাৰৰ বিধায়ক তথা বৰ্তমানৰ বৰপেটাৰ সাংসদ ফণীভূষণ চৌধুৰীৰ কুটিল ৰাজনীতি। সাপো মৰক, লাঠিও নাভাঙক। বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মাৰ সৈতে বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।